And on the occasion of World Environment Day, a bicycle rally was taken out in Guwahati today. More than 100 cyclists took part in the rally, which was organised by National Health Mission. The rally began from NHM's main office, that is from Srimanta Sankardev Road, and was flagged off by NHM Mission Director Lakshmipriya. আমাৰ যিমান গাড়ী মটৰ হৈছে তাৰ পৰা যিমান প্ৰদূষণ হৈছে সেই প্ৰদূষণৰ প্ৰতিও আমি লক্ষ্য ৰাখিব লাগিব সাইকেল এতিয়া এনেকুৱা এটা ধৰক ব্যৱস্থা যত পৰিবেশ দূষিত নহয় যত মানুহৰ স্বাস্থ্য ৰক্ষা হয় আৰু এই কাৰণে মই উঠি অহা প্ৰজন্মকো আহ্বান জনাম যে বিশ্ব পৰিবেশ দিৱসৰ লগত সংগতি ৰাখি সকলোৱে সাইকেল চলোৱাৰ প্ৰতি আগ্ৰহ প্ৰকাশ কৰক আৰু আগবাঢ়ি আহক গোটেই অসমত প্ৰত্যেকটা জিলাত কেইটামান একটিভিটিজ আয়োজন কৰিছে ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে কাৰণে প্ৰত্যেকটা হেল্থ চেণ্টাৰত আমি দহটা দহটাকে গছপুলি ৰূপায়ণৰ প্ৰগ্ৰাম ৰাখিছে এইটো লগত সংগতি ৰাখি আমি আজি ষ্টেট হেডকোৱাৰ্টাৰত এটা চাইকেল ৰেলী আয়োজন কৰিছোঁ।